গাড়ীত এক ঘণ্টা মানুহ গৈ ৰখাই থৈ দিছে, এতিয়ালৈকে যোৱাই নাই ট্ৰেইনখন। জানো কেতিয়া যাব একো গম নাপায়। মাহবোৰত এই অৱস্থা, গোটেই ভৰ্তি মানুহ আমাৰ। হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। আহিছোঁ এতিয়া মৰাণত, মানে ষ্টেচনত আহিছিলোঁ। এতিয়া টাইম হৈছে আপোনাৰ 4:47, একেবাৰে ৰাতিপুৱা শুই উঠিছোঁ মানে আজি। তো যিহেতু আজি গুৱাহাটী যাম, গুৱাহাটী যাবৰ কাৰণে টিকেট কাটিব আহিছিলোঁ। গুৱাহাটী পৰা বাৰু হায়দৰাবাদ যাব আছে। তো এইটো হৈছে আমাৰ মৰাণৰ প্লেটফৰ্মটো। কিন্তু মৰাণ আহিয়ে থাকোঁ, কিন্তু উঠা নাছিলোঁ। এইচব না, ডাইৰেক্ট উঠি লওক, ইমান ভাল হয়। এপাক এনেকৈ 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 ঘূৰি আহিবলগীয়া আছে। আৰু এইটোৱে আমাৰ প্লেটফৰ্মটো। তিনিটা প্লেটফৰ্ম আছে মৰাণহাট। আজি দিম বাই বাই মৰাণহাট। প্লেটফৰ্মতে আছোঁ। ৰাতিপুৱা আহিছিলোঁ টিকেট কাটিবলৈ। টিকেটটো কনফাৰ্ম হ'ল বাৰু গুৱাহাটীৰ পৰা হ'ল। ইয়াৰ পৰাতো জেনেৰেলত পালোঁ, ইয়াত ৰিজাৰ্ভেশ্যন কৰিব নাপালোঁ। তাতে আমাৰ ট্ৰেইনখন ৰখাই থৈছে, এক ঘণ্টামান ৰখাই থৈছে। মানে ইঞ্জিনটো চেঞ্জ কৰিছে চাগে, সেইটো কাৰণে ৰখাই থৈছে। তাৰ লাগিব চাগে এক ঘণ্টা ডেৰ ঘণ্টামান ৰখাই থ'ব, তাৰ কি হয় চাওঁ। এইখন আমাৰ ট্ৰেইনখন। তো গাইজ, ইঞ্জিন বদলি মানে চেঞ্জ কৰি আছে। এক ঘণ্টা মান হৈ গ'ল ৰখাই থৈ দিছে, এতিয়ালৈকে যোৱাই নাই ট্ৰেইনখন। জানো কেতিয়া যাব একো গম নাপায়। এখন এয়া আমাৰ চিট টেচ। অৱশেষত ট্ৰেইন আহিলে দেই। 1:10 ট্ৰেইনখন ৰখাই থৈ দিলে, এতিয়া আহিছে আৰু। গৈ আছোঁ মৰিয়নি বাই বাই। এতিয়া কামটো গুৱাহাটী পাই যাম, মানে ৰাতিপুৱা পামগৈ আৰু। কিনাৰে কিনাৰে কি ধুনীয়া জেগা, একদম মজা লাগিছে। মৰিয়নি হেৰি যাব মন নাই, যাব পাৰি, কিন্তু কি ক'ব, যাব লাগিবই। তো গাই যোৰহাট পালোহি, যোৰহাট প্লেটফৰ্ম। নামো চাগে ইয়াত ধুনীয়া পিয়াত ৰখি আছে। যোৰহাটত মানুহ উঠিবলৈ ৰখি আছে। যোৰহাট টাউনক বাই বাই দি এতিয়া গৈছোঁ আমি। গাইজ, আহি পালোহি ডিমাপুৰ। এতিয়া ট্ৰেইন পুৰা ফুল হৈ যাব, কাৰণ মানুহ যে পুৰা ভৰ্তি হয়।
কে জানে কি হব, আমি তো সিটের পা উঠে নিলাম। মানুহে মানুহ মানুহে মানুহ আমার এই অবস্থা, গোটে ভর্তি মানুষ আমার উপর চারি পাঁচটা মানুষ আছে। গাইজ আমি এই পালো লংডিং, হিরত মাথা বেয়া হয়ে গেছে রবি। আমার দেরি হব বলে ভাবছিল, কিন্তু সোনকালে আড়াইটা বজাত আহি আজি পয়াই দিলে গুয়াহাটী। তো এখন আমার ট্রেনখন এটা সিকান্দ্রাবাদ যাবলে, এখনই আমি এই টুটোপাতে যাম এসলাইন। আর পছত আমি অহাখন এখন আসলে নাগাল্যান্ড। তো গাইস আমি গুয়াহাটী পালোহি, গুয়াহাটী প্ল্যাটফর্মের ভিতর আসো, প্ল্যাটফর্মের ভিতরতে আসো। আমার ট্রেন বারো লগাই থাকছে, কিন্তু ছটা পিছত যাব ট্রেনখন। আসাম টি।